মোৰ কন্ট্ৰল ঠিকে আছে কন্ট্ৰল তোমাৰহে নাই মোৰ নামত পাৰ্টি এৰেঞ্জ কৰি তুমি সাহানি ৱাইফৰ লগত এনজয় কৰা প্লেন এইবো তোমাৰ মাতিলো মই জানিবা তাহাতক তাতে কি হল কিয় ক'ব নোৱাৰে পাপাই মাক যে আঁতৰি যোৱা মোৰ কাষৰ পৰা বুলি এক চব মাৰিটো কৈ দিব পাৰে ন যে তুমি আঁতৰি যোৱা মোৰ কাষৰ পৰা তুলি চেগুন পাতৰ কুহি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত